উচ্চতম ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ সত্ত্বেও নগাঁও জিলাৰ ধিংবতদবাদ মহ যুঁজৰ নামত অবিৰতভাৱে চলিছে মুকলি জোৱা। নীৰৱ পুলিচ প্ৰশাসন। ধিংবতদবাদ মহ যুঁজৰ নামত এতিয়া চলিছে মুকলিকৈ লাখ লাখ টকাৰ জোৱা। অবিৰত মুকলি জোৱাৰ ফলত ধ্বংসৰ গৰাহত স্কুল কলেজৰ ছাত্ৰ। সকলো দেখিও চকু মুদা কুলিৰ ভাও জুৰি আছে নগাঁও জিলা প্ৰশাসনে। উচ্চতম ন্যায়ালয়ৰ নিষেধাজ্ঞা সত্ত্বেও নগাঁৱৰ ধিং আৰু ব্ৰতদবাত অবিৰতভাৱে অনুষ্ঠিত হৈ আছে মহ যুঁজ। অকল মহ যুঁজেই নহয়, মহ যুঁজৰ নামত চলিছে মুকলিকৈ জোৱা। এই দৃশ্যলৈ মন কৰক কেনেকৈ দিন দুপৰতেই নিতৌ চলিছে জোৱা খেল। এই দৃশ্য ধিঙৰ কাজলী পথাৰৰ আৰু ব্ৰতদবাৰ ভেৰ ভেৰীৰ। এই জোৱাত অংশগ্ৰহণ কৰিছে কলেজৰ ছাত্ৰৰ লগতে জ্যেষ্ঠজনেও। কেনেকৈ পেলাইছে চাওক বান্ধিলে বান্ধিলে টকা। ধিং আৰু ব্ৰতদবা আৰক্ষীৰ লগতে এজন নগাঁও আৰক্ষীৰ উচ্চ পদস্থ বিষয়াৰ আশীৰ্বাদত ধিং ব্ৰতদবাত এনেদৰেই এতিয়া মুকলিকৈ চলিছে জোৱা খেল। অকল এয়াই নহয়, ধিং কান্ধুলিমাৰী, সোণাৰী গাঁও, আহোম গাঁওকে ধৰি ধিঙৰ প্ৰায়বোৰ ঠাইত এতিয়া এনেকৈ নিতৌ মহ যুঁজৰ নামত চলিছে মুকলি জোৱা। ৰাজ্যখনত নাগৰিকত্ব সংশোধনীৰ বিল বাতিলক লৈ অগ্নিগৰ্ভা হৈ থকাৰ সময়তেই নগাঁও আৰক্ষীৰ ছত্ৰচায়ত এনেকৈ বিগত পাঁচদিন ধৰি ধিঙত মহ যুঁজৰ নামত চলি আহিছে মুকলি জোৱাৰ প্ৰৱণতা, যাৰ বাবে চিন্তিত কৰি তুলিছে সচেতন মহলক। আপোনালোকে দেখিবলৈ পাইছে নগাঁও জিলাৰ ধিং অঞ্চলত এতিয়া বিভিন্ন ধৰণে মহ যুঁজৰ নামত অবৈধভাৱে চলি আহিছে জোৱা। আৰু এই জোৱাত আমি জানিব পৰা মতে নগাঁও জিলাৰ এজন উচ্চপদস্থ আৰক্ষী বিষয়া আৰু ধিং আৰক্ষী থানাৰ লগতে বিভিন্ন ধৰণৰ আৰক্ষী বিষয়া জড়িত হৈ আছে। আমি নিমাতী কইনাৰ পকেটত সোমাই থকা গৃহ বিভাগক ইয়াৰ পৰা আবেদন জনাওঁ যে অতি শীঘ্ৰে এই জোৱাৰীসকলক নাকি লগাওক, লগতে এই জোৱা খেলৰ লগত জড়িত হৈ থকা উচ্চ আৰক্ষী বিভাগৰ উচ্চপদস্থ বিষয়াসকলক ইয়াৰ পৰা গ্ৰেপ্তাৰ কৰি উচিত শাস্তি প্ৰদান কৰিবলৈ দাবী জনাওঁ। এতিয়া প্ৰশ্ন হয়, ৰক্ষকেই যদি ভক্ষক হয় তেন্তে এই সমাজ বিৰোধী চক্ৰটোক কোনে লগাব নাকি, যাক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। ব্যুৰো ৰিপৰ্ট, টাইমছ, গুৱাহাটী।